অলপ নিশাৰ দৃশ্য প্ৰথমে চাই লওক। এয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। নিশা এনেদৰে ৰাষ্ট্ৰীয় ঘাইপথৰ মাজতে আবদ্ধ হৈ পৰিছে বহু যান বাহন। নিশা যান বাহনক পথ নিৰ্দেশনা দিয়াত ব্যস্ত আৰক্ষী প্ৰশাসন। এইবাৰ চাওক এই দৃশ্য। নিশা ৰাষ্ট্ৰীয় ঘাইপথেৰে এইদৰে পাৰ হৈ গৈছে বনৰীয়া হাতীৰ বৃহৎ জাক। এই হাতীৰ জাকটোৰ বাবেই ৰাজপথত এইদৰে আবদ্ধ হৈ পৰিছে এইসমূহ যান বাহন। এইদৰেই নিশা কন্দলি পাহাৰৰ পৰা জনাঞ্চলত প্ৰৱেশ বনৰীয়া হাতীৰ। নগাঁৱৰ কঠিয়াতলি, ননৈ, ৰাঙলু, গমাৰিয়াটি আদিত বন্য হস্তীৰ উপদ্ৰৱ। পকা ধান খাই খেতি তকিলং কৰা হাতীৰ উপদ্ৰৱত অতিষ্ঠ 10খনৰো অধিক গাঁৱৰ ৰাইজ। এই দৃশ্যৰ সমান্তৰালভাৱে এয়া দিনৰ দৃশ্য। দিনৰ পোহৰতো এইদৰে চামগুৰিৰ কৃষিভূমিত বিচৰণ বনৰীয়া হাতীৰ। চামগুৰিৰ শিঙীয়া কেঁকুৰা চুকত বন্য হস্তীৰ মুক্ত বিচৰণ। বন্য হস্তীৰ মুক্ত বিচৰণত বিনষ্ট হৈছে ফচল। বনৰীয়া হাতীৰ উপদ্ৰৱৰ এই দৃশ্যৰ বিপৰীতে এয়া হোজাই দীঘলবাৰী সংৰক্ষিত বনাঞ্চলৰ দৃশ্য। দীঘলবাৰী বনাঞ্চলত আঘাতপ্ৰাপ্ত বন্য হস্তীৰ চিকিৎসা পশু চিকিৎসকৰ। শুকুৰবাৰে এনেদৰে ট্ৰেংকুলেষ্ট কৰি চিকিৎসা কৰা হয় ভৰিত আঘাত পোৱা হাতীটোৰ। প্ৰায় এমাহ ধৰি ভৰিত আঘাত লৈ ঘূৰি আছিল হাতীটোৱে। আচলতে হাতীটো হৈছে কি, ভৰিটো ভৰিটোতো ফুলি থকা দেখা পাইছোঁ, কিন্তু কাৰণটো হ'ল যে ডায়গনচিছটো ইম্পৰ্টেণ্ট। সেইটোৰ কাৰণে ইমবিলাইজ কৰিলোঁ আমি হাতীটোক। হাতীটোক ইমবিলাইজ কৰা মানে এনেছেছিয়া দিয়াই মেইনলি। এনেছেছিয়া দিয়াৰ পিছত যেতিয়া হাতীটো ৰখিলে, আমি কাষৰ পৰা এক্সামিনেশ্যন এটা কৰিলোঁ, ক্লজ এক্সামিনেশ্যন। ক্লজ এক্সামিনেশ্যন অলপ চলপ ইঞ্জুৰি আছে এটা দুটা ঠাইত, তাৰ এনে মেইনলি এনেকুৱা হাতী থাকে, কিন্তু মেইন হ'ল তাৰ ফ্ৰেকচাৰটো, ভৰিত ছাছপেক্টেড ফ্ৰেকচাৰ আছে। ফ্ৰেকচাৰৰ কাৰণে তাৰ যোনটো লং বন আছে সেইটো চুৱেলিং হৈছে তাতে, আৰু মেমি মাল ইউনিয়ন হৈয়ে গৈছে এতিয়ালৈকে, কাৰণে হাৰ্ড হৈ আছে ইটো ছাৰ্ফেচটো। সেইকাৰণে শিলেংৰাই থাকিব, সেইটো আমি ট্ৰিট কৰিব নোৱাৰিম, তাৰ ফ্ৰেকচাৰটো ৰিপেয়াৰ নহয়, ইৰিপেয়াৰেবল। কিন্তু আজি যোনটো ট্ৰিটমেণ্ট দিছোঁ সেইটো থকা অলপ পাব হাতীটোৱে, অলপ শান্তি পাব। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, এন বি নিউজ।